সামানী এপা চাহ লাগে লাগে বলে কয়ে আছে এটা সামানী সু মানুষ তো নাই দেখুন কই যাও তাত আছে গে গুই এসা খাও অথনি এপা চাহ কে এবার গরম আলু মই চাহ কাপ বনতে ইমান সময় লাগে বোলো ইমান খং নেনে খাব মই ঘর এনে বহি থকা নাই নহয় হব হব মই সকলো জমা আছে মোর খং উঠাই নলব ইয়াতে চাহ বস্তু খালে খাব মই গগনে ঘৈণীয়েক ওচৰ পৰা আহো গোটৰ মিটিং কেতিয়া সুধি আহো মাইকী মানুহ হলে মই বাহিৰত দেখা নাই যদি ভিতৰত আছে সেইটো কথা হলে মই নাজানো দেই তই ভিতৰলৈ গৈ চোৱা নাই নেকি নাই চোৱা খুৰি খুৰাই অকলে অকলে সেই পেটটো লৰাই নাচি আছে যদি মোৰ কথা বিশ্বাস হোৱা নাই আপুনি নিজে গৈ এবাৰ চাই লওক খেদি আহিছে নহয় মই যেনে তেনে মোৰ পানটো লৈ দৌৰি আহিছো হে ভগৱান মই এতিয়া কি কৰো নাই খুৰি মই যাব নোৱাৰো দেই মই এবাৰ যাওঁতে লাখুটি লৈ যি মোক কুকুৰ খেদা দিলেও মই আৰু নাযাওঁ খুৰি আপুনি যাওক মই ইয়াতে ৰৈ আছো আপুনি যাওক নাই খুৰি কলৈকো নাযাবি এইখিনিতে ৰৈ থাক হব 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 মই ইয়াতে আছো আপুনি যাওক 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 নাযাওঁ একেবাৰে আপোনাৰে হব মই ইয়াতে ৰৈ আছো মোক আকৌ দেও ঘুটে লম্বিব পাৰে যা এপা যা বুলি কৈছো যা অকলে অকলে কি কৰি আছ এই ডাঙৰ কথা নহয় ৰতন বুজিছানে নাই আমাৰ ৰোহিত খুৰাই তোৰ অকলে অকলে চোতালত তোৰ বহি পেটটো লৰাই ডেন্স কৰি আছে বুজিছ ডেন্স কৰি আছ হওক দে বুঢ়া বয়সত অকল ফূৰ্তি কৰ এই নহয় কথা কিবাহে বুজিছ হেৰি আপুনি তেনেখন কিয় কৰি আছে ওচৰে পাজৰে মানুহে আপোনাক কি বুলি ভাবিব ঐ তুমি কি আপা যাবলৈ কৈছো নহয় তাৰ যা মই নাযাওঁ বুলি কৈছো নহয় নাযাওঁ নাযাওঁ বুলি কৈছো যা
দেওভূতে লম্বিছে নেকি? মইনো কেনেকৈ কম ৰচোন। ঐ ৰতন, এয়া খুৰী আহি আহিছে দেখোন। আহিছে মিছাই মোক দিগদাৰি কৰি আছ। তোক যাবলৈ কৈছো, এপা যা। নহয় খুৰা, যদি পেটত গেছ হৈছে ভৰিকেইটা এনেকে ফাক মেলি অকণ বল দি দিয়ক, পেটৰ সকলো গেছ ওলাই যাব। ৰতন দেখোন দৌৰি আহিছে, তাকে তাক মাৰিলে নেকি? ঠিকেই নহয়, উদঘাটন কৰিব লাগিব, বুজিছানে নাই? ঠিকেই খুৰী ৰতন, আমি খুৰাক যেনে তেনে হেঁচা মাৰি হলেও সঁচা কথাটো কিন্তু আমি উলিয়াব লাগিব, বুজিছানে নাই? উলিয়াব লাগিব। এতিয়া আমি যাব খুৰা, আপোনাৰ কি হৈছে বাৰু, সঁচাই কওকচোন। আপোনাৰ কিবা দেও ভূতে লম্বিছে নেকি বাৰু? যদি ভূতে লম্বিছে আমি সেই সিখন গাঁৱত হেমন্ত বেজক মাতি আনি কিবা এটা কৰিম নে কি কওঁ? ৰাতিপুৱা চাহকাপ খাই মই বৰ ভাল পাওঁ। আৰু সাত বজাৰ চাহকাপ 10 বজাত দিলে কাৰো খং উঠিব। চাহকাপ দি তাই বেটিয়াকো সেই গগনৰ ঘৰলৈ গ'ল, এই গোটৰ কিবা সেই মিটিং মাৰিবলৈ। চাহকাপ মুখত দিয়ে গম পালো চাহত চেনি দিয়া নাই। চেনি নিদিয়া চাহ খালে কাৰো খং উঠিব। মই যেনিবা নিজকে কণ্ট্ৰল কৰি সেই পাকঘৰলৈ গৈ দুচামুচ চেনি গিলি দিলো। গিলি দিলেইতো নহব, চেনিখিনি পেটলৈ গৈ চাহৰ লগত মিলিব লাগিব, সেয়েহে মই পেটটো লৰাই আছিলো। কথা সেইটোহে নেকি?